Madhurima. Agbarhaise My Airtel app, ISL Season 3, Sunfresh Dairy Whitener, Scalp Plus Shampoo, Lia Agarbatti, Hoktihali aru Husta Horiror Babe, Iuruin Nutrigrain, TVS Apache RTR, Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, moi rekhai apnalu sokoluke swagatam janaisu. Priya darshok, Anusthantit aji amar hoite ase Guwahati Biswabidyalayor prakton prani bigyan bibhagor prakton adhyapok totha murobbi adhyapika Dr. Oporajita Borgothoki. Aru tar hoite aji ami bohutu kotha patim poribekh somporke kotha patim logote amar ghor ekhonot kidore ami bigyan khonmoto poribekh eta gorhi tulibo paru sei sompurna bikhoy loi ami tar hoite kotha patim apnalke Anusthantir hoite jorito hobo pare dei nokoribo khunkale amale dial korok amar number keta apunar TV Screen of flash hoye ase etia hok onusthanti rajiroti thik swagatam janao baide onusthanti le apnak swagatam janaisu moi dhonnobad janaisu mok aji anake nimantran korionar karone mo bor bhal lagise ar tomar karone mor shubhechha thakil dhonnobad aru agontuk diwali ahi ase dipawali ahi ase gotike puhor utsob tar karone apnale shubhechha thakile arambhonite ami aji kotha patim amar poribesh somporke kotha patim logote amar ghor ekhonot ami mohila gora ki ba obhibhabok sokole ki dore amar poribesh tu horu hikueti karone ba sampurno ghor khon ami bigyan khonmoto poribesh etare gohi tulibo paru he bikhoy tu lupla aji arambhoni koribole bisarisu gotike he bikhoy tu lupla arambho koru tana hole ki kobo e bikhoy moi eke kobo khuisu যে আমি এখন ঘর যেতিয়া আমি রাতিপুয়া হটো হয় রাতিপুয়ার পর আমার সকলো কামকাজ প্রকৃততে বিজ্ঞান ভিত্তিক বলিয়ে কব লাগিব কারণ আজি রাতিপুয়া আমি যেতিয়া টুথপেস্ট লৈ ব্রাশ লৈ আমি প্রথম মুখ ধো বাটার পর চা কাপ খাও প্রত্যেকটো কিন্তু বিজ্ঞানের জৰিয়তে হে চাহপাতটো আহিছে যেটো আমি পাওঁগৈ সেইটো সেই বিজ্ঞান ভিত্তিক বা মেচিনেরি কিছুমান মেকানিক্যাল কামৰ দ্বাৰা গতিকে আমি পুৰা আমাৰ জীৱনশৈলীটো আজিকালি মানে বিজ্ঞানৰ ওপৰত ভিত্তি কৰি চলি আছে নিশ্চয় তাৰপিছত গতিকে আমাৰ কিন্তু এটা কথা এখিনিতে মই ভাবোঁ যে বিজ্ঞানৰ অকল মই একিটো তেনে সাধাৰণ কেইটামান উদাহৰণ দিলোঁ সকলোৱে জনা কিন্তু কিছুমান আজিকালি এনেকুৱা ধৰণৰ সামগ্ৰী ওলাইছে এতিয়া অন্য নালাগে আমাৰ হাতে হাতে থকা মোবাইল ফোনটোৰ কথাই আমি কওঁচোন ডাঙৰ অৱদান এই অৱদানটো মানে আৰু কিমান প্ৰথমে কেনেকুৱা আছিলে এতিয়া গৈ গৈ কিমান উন্নত হৈছে এটা মানে মোবাইলটো টিপিলে আমি সংসাৰখন আমাৰ চকুৰ আগত দেখিবলৈ পাওঁ সেইকাৰণে আমাৰ গোটেই পৰিৱেশটো ঘৰৰ পৰিৱেশ বিশেষকৈ আমাৰ সবলে গলে বিজ্ঞান ভিত্তিক হৈছে কিন্তু এই বিজ্ঞান ভিত্তিক অৱস্থাটো আমি কেনেকে তাক ভালভাৱে তাক আমি প্ৰয়োগ কৰিব পাৰো সেটো কিন্তু মই বৰ প্ৰয়োজনীয় বুলি ভাবো নিশ্চয় এতিয়া আহো আমাৰ প্ৰত্যেকখন ঘৰতে মহিলা গৰাকী অৱদানটো খুবই গুৰুত্বপূৰ্ণ গতিকে মাতৃ এগৰাকীয়ে বা মহিলা গৰাকীয়ে ঘৰ এখনক কিদৰে বিজ্ঞানসন্মত বা সুন্দৰ পৰিৱেশ এটা গঢ়ি তুলিব পাৰে সেই বিষয়ে কি কব আপুনি সেই বিষয়ে মানে যিখিনি তেওঁ এগৰাকী মাতৃয়ে যিখিনি তেওঁ ল'ৰা ছোৱালী হওক বা তেওঁৰ কোনোবা যদি বয়সস্থ মানুহ ঘৰত থাকে বা তেওঁৰ স্বামীও থাকে সকলোকে এনেকুৱা এটা বাতাৱৰণৰ সৃষ্টি কৰিব লাগিব য'ত নেকি কোনো লেতেৰা বা তেনেকুৱা ধৰণৰ চাফ চিকুণতাৰ প্ৰতি প্ৰথম কথা তেওঁ বৰ সজাগ হ'ব লাগিব আৰু তেওঁ যিধৰণে কাম কৰিব মাকজনীয়ে যিধৰণে কাম কৰিব ল'ৰা ছোৱালীয়ে নিশ্চিতভাৱে সেইধৰণে তেওঁক অনুকৰণ কৰিব সেয়ে সেই যিখিনি বস্তু তেওঁলোকে ব্যৱহাৰ কৰে সেইখিনি ব্যৱহাৰ কৰোঁতে মাতৃগৰাকীয়ে বুজাব লাগিব যে এইটো ভাল কোনটো বেয়া মানে তাৰ কাৰণ আমি অন্য নালাগে কিছুমান পুতলা আছে কিছুমান খেলনা বস্তু আছে সেইবোৰ যদিও বিজ্ঞানৰে অৱদান কিন্তু সকলো যে ভাল মই নকওঁ আৰু কিছুমান অন্য গুণগতভাৱে বা তাৰ যি কৰ্ম মানে ধৰি লওক আজিকালি ল'ৰাবিলাকে বন্দুকে ভাল পায় সেই বন্দুকটোৰ যে আকৌ এটা তাৰ বেয়া এটা ভালো আছে সেই কথাখিনি কিন্তু দেউতাকতকৈও তাত মাকে বুজাই দিয়াৰ প্ৰয়োজনীয়তাটো বেছি আৰু তেতিয়া ল'ৰা ছোৱালীবিলাকে মই বেছি বুজিব বুলি ভাবোঁ তেনেকৈ প্ৰত্যেকটো কথাতে এতিয়া মোবাইলটো
আজিকালি এবছৰীয়া বাচ্চাটোৱেও মোবাইলটো টিপি কিবা কিবি উলিয়াই তাত গানো উলিয়াব পাৰে, কিবা উলিয়াব পাৰে, কাৰোবালৈ পটককৈ কাৰোবাৰ নাম টিপি দিয়ে। সেইবোৰ কথাত কেতিয়াবা আকৌ একো নুবুজিলে দলিয়াইও দিয়ে। সেইখিনি কথাত মাক দেউতাক অলপ সাৱধান হ'ব লাগে আৰু মাকে, কাৰণ কেতিয়াবা অন্য ধৰণৰ কিবা ছবিও ওলাব পাৰে তাত যিটো শিশুৰ কাৰণে হয়তো ভাল নহয়। সেইকাৰণে সেইবোৰ কথাত মাক অলপ সজাগ হৈ থাকিব লাগিব। আৰু বহুত কথা আছে তেনেকুৱা, কিবা সুধিব খুজিছিলে নেকি? মই এটা কথা এইখিনিতে সুধিবলৈ বিচাৰিছিলোঁ। আমি আগতে ধৰক যেতিয়া আমাক মা দেউতাই যেতিয়া তুলি তালি ডাঙৰ কৰিছিলে তেতিয়া আমাক ধৈৰ্য বা সহ্য বা কৰ্তব্য দায়িত্ব এইবিলাকৰ পাঠ দিছিলে, গতিকে সেয়া অনুকৰণ কৰি আমি ডাঙৰ হৈছিলোঁ। আজিকালিৰ প্ৰজন্মত অকণমান সেই ধৈৰ্য বা সহ্যৰ যিটো গুণটো সেয়া অকণমান কম দেখা গৈছে। ইয়াৰ কিবা বিশেষ কাৰণ আপুনি আছে বুলি ভাবে নেকি? মই এইটোৱে ভাবোঁ, কাৰণ আগৰ কথা আছিলে যে নিজৰ নিজৰ প্ৰত্যেকটো পৰিয়ালতে অলপ ল'ৰা ছোৱালীৰ সংখ্যা বেছি আছিলে। এতিয়া মানে দুটাও খুব কম, ক'ৰবাত এটাহে থাকে, গতিকে একেবাৰে আল্লাহৰ লাৰু হয়। আৰু সিহঁতে যিটো কয় সেইটো মানে মাক দেউতাকে পূৰা মানি লয়, আৰু সেইটো ভালেই হওক বেয়াই হওক খুব কম মাতৃ পিতৃ আছে যে তেওঁলোকক অকণমান শাসনৰ সুৰত কথা কয়, নহ'লে সকলোৱে শুনটো জানটো কৰি পেলাই মানে সিহঁতক যি বিচাৰে তাকেই দিয়ে। কিন্তু সেইটোত মই বৰ পচন্দ নকৰোঁ, কিন্তু নকৰিলেও দেখিছোঁ প্ৰত্যেক মোৰ অতি আপোনৰো ক্ষেত্ৰতো মই তেনেকুৱাই দেখিছোঁ। কিন্তু আৰু আমি আমাৰ তোমালোকৰ ওপৰত, আমিতো কেতিয়াবা বহুত আগৰ মানুহ, আমিতো বহুতকেইটা ল'ৰা ছোৱালীৰ মাজত তেনেকৈয়ে ইটোৰ গাত সিটো মানে হেঁচা দি পেলাই মাক দেউতাকবোৰে গমেই নাপায়, তেনেকৈ পঢ়া শুনা কৰা, তেনেকৈ খেলা ধূলা কৰা, তেনেকৈ গৈ গৈ নিজৰ নিজৰ মানে কোনোবাই হয়তো চাকৰি কৰিছে, কোনোবাই ভালকৈ নিজৰ সংসাৰ পাতিছে, তেনেকুৱা কথাটো। গতিকে এইটো এটা বৰ্তমান পৰিস্থিতি বা পৰিৱেশটো ইয়াৰ কাৰণে কিছু দায়ী। হয়, এতিয়া আপুনি যিটো কথা ক'লে যে প্ৰত্যেকটো পৰিয়ালতে এটা বা দুটা শিশুৱে, দুটাতকৈ এটাহে দেখা যায় আজিকালি, গতিকে তেনেকুৱা এটা ঘৰ এখনত বা তেনেকুৱা এটা পৰিৱেশত অভিভাৱকজনৰ দায়িত্ব কি কি থাকে সেই শিশুটিক ভাল এটা উদ্দেশ্যলৈ বা ভাল মনোভাৱ যিটো আমি যিটো পাইছিলোঁ যে দায়িত্ববোধ, আমাৰ কৰ্তব্যটো, ধৈৰ্য সহ্যৰ গুণবিলাক, সেইটো কিদৰে দিয়াটো প্ৰয়োজন? সেইটো মানে প্ৰত্যেকটো পৰিয়ালতে যে ল'ৰা ছোৱালীবোৰ তেনেকুৱা হৈছে সেইটোও মই নকওঁ, কিন্তু বেছিভাগ পৰিয়ালত অৱশ্যে দেখা গৈছে। এই ক্ষেত্ৰত মহিলাগৰাকীৰ বহুত দায়িত্ব আছে। দেউতাক আজিকালি কামৰো মানে যিটো নেচাৰটো বেলেগ ধৰণৰ হ'ল, একে ৰাতিপুৱা 8টামান বজাতে যাব, আকৌ ৰাতি 8টামান বজাত আহে, আৰু যদি দুয়ো কাম কৰে তেতিয়াতো উপায়ে নাই। কিন্তু যদি মাক ঘৰত থাকে বা মাকে অলপ সোনকালে আহিব পৰা কামত ব্ৰতী হয় তেনেহ'লে এই ল'ৰা ছোৱালীখিনিক মাকে সেইখিনি কথা বুজাব লাগিব বা অকণমান টান হ'ব লাগিব, ভিতৰত মৰমটো ৰাখি বাহিৰত টান হ'ব লাগিব। আৰু বিশেষকৈ দেখা যায় খোৱা বোৱাবোৰ ক্ষেত্ৰত আজিকালি ল'ৰা ছোৱালীবোৰ চব কিনা বস্তু নানানটা মানে সিহঁতে চাও চাও মেগী এইবিলাকেই ভাল পায়, ভাত খাবই নোখোজে। কিন্তু এতিয়া ভাতৰ উপকাৰিতাটো কি বা আমাৰ শিপাডাল ক'ত আছে, আমি কি খাই আমিবোৰো ডাঙৰ হৈছোঁ, বা মাকজনীয়ে ক'ব পাৰিব যে ময়ো এইখিনি খাই ইয়াৰ অলপ হ'লেও খা, সেই বস্তুটো পূৰা দায়িত্ব মাকৰ বা ওপৰত যদি ককায়েক কোনোবা থাকে বা বায়েক থাকে। আৰু লগতে কিছুমান অলপ স্কুলৰো দায়িত্ব থাকে, স্কুলৰো দায়িত্ব থাকিব। হয়, আমি আৰু বহুতো কথা পাতিম, পৰিৱেশ সম্পন্ন কথা পাতিম আৰু আমাৰ ঘৰুৱা পৰিৱেশ লৈও কথা পাতিম, কিন্তু এইখিনিতে বাইদেউ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ প্ৰাক্তন অধ্যাপক তথা মুৰব্বী অধ্যাপক ডক্টৰ অপৰাজিতা বৰকটকীৰ সৈতে, আৰু আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। আমি পৰিৱেশ সম্পন্ন কথাখিনি পাতিম, কিন্তু তাৰ আগতে আপোনাৰ ব্যক্তিগত জীৱনলৈ আহিছোঁ। আপুনি জুলজি বিজ্ঞান বিভাগৰ আপুনি ডিন হিচাপেও কৰ্মৰত আছিলে, গতিকে মহিলা হিচাপে আপুনি প্ৰথম মহিলা ডিন আছিলে, গতিকে কিবা অসুবিধাৰ সন্মুখীন কেতিয়াবা হৈছিলে নেকি বাৰু? কিমান চেলেঞ্জিং আছিলে কামটো? কামটো যথেষ্ট চেলেঞ্জিং, কাৰণ আৰ্টছত আমাৰ এনেই
তিন মানে যে যিমানটা ষ্ট্ৰীম থাকে সিমানটাৰ এজন এজন ডিন থাকে তাৰমানে একাডেমিক হেডৰ নিচিনা আৰু গোটেই মই ছায়েন্সৰ আছিলোঁ কাৰণে ছায়েন্সৰ গোটেইবোৰ ছাবজেক্টৰ ওপৰত ডিন ডিনে গোটেইখিনি সব ডিপাৰ্টমেণ্ট চাব লাগে আৰু বিজ্ঞানত আৰ্টছত আছিল কিন্তু বিজ্ঞানত আগতে কোনো মহিলা হোৱা নাছিল গতিকে মই প্ৰথমবাৰ হ'বৰ সময়ত অকণমান মানে কোনোবা কোনোবা সেইটো অলপ চিন্তা কৰিছিলে পাৰিম নে নোৱাৰিম বুলি কাৰণ কামটো বহুত বহুত মিটিং থাকে আৰু বহুত ফাইল চাব লাগে পাৰিম নে নোৱাৰিম বুলি ভাবিছিল কিন্তু ময়ো এটা মানে দৃঢ় হৈছিলোঁ যে কিয় নোৱাৰিম পাৰিম আৰু মই সেইখিনি সময়ত মোৰ ৰুটিনখন অকণমান বেলেগ কৰি লৈছিলোঁ লৈ আমাৰ যিবোৰ ৰিচাৰ্চ স্কলাৰ থাকে গৱেষকসকল থাকে তেওঁলোকৰ বহুত কাম কাজবোৰ চাব লাগে তেওঁলোকৰ প্ৰজেক্টৰ বাহিৰৰ পৰা অহা পইচা পাতিবোৰৰ ক্ষেত্ৰত অকণমান চাই চিতি দিব লাগে বা তেওঁলোকৰ যিবোৰ পি এইচ ডিৰ ভাইভা আদি হয় এই কথাবোৰত চাব লাগে আৰু প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰে যাতে ভালকৈ চলি আছে সেই গোটেইখিনি কাম দিন হৈ পেলাই চলাব লাগে গতিকে কামটো অলপ চেলেঞ্জিং কিন্তু হ'লেও কৰি মই খুব ভাল পাইছিলোঁ আৰু ছাকচেছফুলি বহুত দিনৰ আগৰ কথা মই নাহৰকটীয়া স্কুলৰ পৰা মোৰ স্কুল জীৱনতো ইমান ৰিজাল্টবোৰ ভালেই আছিল বৃত্তি চিত্তি পাইছিলোঁ তাৰপৰা মেট্ৰিকো ভালকৈ পাছ কৰি কটনত পঢ়িলোঁ কটনেও মোক বহুতখিনি মানে চেপ দিলে দিয়াৰ পিছত মই এম এছ চি যেতিয়া পঢ়িলোঁ তাত এম এছ চিত মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পজিশ্যন পালোঁ মই ভবাই নাছিলোঁ যে কাৰণ মই পঢ়া মই অলপ খেলা ধূলাও কৰিছিলোঁ মোৰ সেইবোৰতো মন তথাপি তাৰ মাজতে পঢ়ি পেলাই যেতিয়া ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পজিশ্যন পালোঁ তেতিয়া গ'ল্ড মেডেল এইটো ইউনিভাৰ্চিটি গ'ল্ড মেডেল একাডেমিক গ'ল্ড মেডেল বুলি কয় আৰু সেই সময়ত মানে এইটোৱেই ভাল আছিল তেতিয়া হেৰি গভৰ্ণৰে নিজে আহি পেলাই কনভকেশ্যনত নিজ হাতেৰে মানে পিন্ধাই দিছিলে গতিকে সেই মুহূৰ্তটো মানে মোৰ খুব ভাল লাগে নিশ্চয় খুব সুন্দৰ অনুভৱ এটা হয় আৰু আপুনি বিভিন্নবাৰ বহু দেশো আপুনি ভ্ৰমণ কৰিছে বিভিন্ন কামৰ বাবে গতিকে সেয়া অভিজ্ঞতা ক'ব নেকি তাত আৰু আমাৰ ইয়াত কেনেকুৱা ধৰণৰ আপুনি পাৰ্থক্যবিলাক পায় পৰিৱেশত বহুত পাৰ্থক্য মই প্ৰথমবাৰ গৈছিলোঁ মানচেষ্টাৰলৈ মোৰ এখন পেপাৰ তাত মানে পঢ়িবৰ কাৰণে মোক মাতিছিলে তাৰপিছত তেতিয়াতো এই 1994ৰে কথা তেতিয়া মোবাইলো নাই বা ইণ্টাৰনেটো তেনেকৈ নাই আছে আৰু অলপ আমি ঢুকি পোৱাকৈ নাই তাৰপিছত চবেই ক'লে কিয় নাযাবা যোৱা মইতো একদম ভয়ে ভয়ে গৈছোঁ গৈ পেলাই তাত যেতিয়া মই পালোঁগৈ কিন্তু দেই ঠিকে পালোঁগৈ পাই আৰু যেতিয়া মোৰ ছেমিনাৰ পালোঁ তাত মই ইণ্ডিয়ান মানুহ বহুতখিনি পাইছোঁ তেতিয়াই মই প্ৰথম মানে তাৰপৰা মই লণ্ডনলৈ গ'লোঁ স্কটলেণ্ডলৈ গ'লোঁ পেৰিছলৈ গ'লোঁ সেইবাৰেই অকলে অকলে তেতিয়াই মানে মই মোৰ মনত বহুতখিনি কনফিডেন্স আহিলে আৰু মানুহবিলাকৰ লগত মই মানে কথা বতৰা হ'লোঁ আৰু কোনজন ভাল কোনজন বেয়া মানে মই বাছি ল'ব পৰা মোৰ জ্ঞানটো আহিলে আৰু তাত মই এনেকুৱা কিছুমান মানুহ পালোঁ তেওঁলোকে মোক অসমীয়া মানুহো পাইছিলোঁ তেওঁলোকে মোক যথেষ্ট সহায় কৰিলে আৰু যেতিয়া তাত পেপাৰখন মই পঢ়িছিলোঁ তেতিয়া মোৰ খুব ভাল লাগিছিলে মনটো যে মই ইমান দূৰ আহি মই এটা কাম কৰিলোঁহি আৰু সেই যে কনফিডেঞ্চটো মই পালোঁ তাৰপিছত মোৰ ভয়টো একেবাৰে ভাগি গ'ল আৰু মই জনা হ'লোঁ যে কোনপিনে গ'লে কি পাম বা এখন মেপ হাতত হ'লে যে বহুত কথা অকণমান বাহিৰলৈ যাবলৈ হ'লে এটাই প্ৰধান কথা হ'ল এলাৰ্টনেছ আৰু অভাৰ স্মাৰ্ট নহয় অলপ স্মাৰ্ট হ'ব লাগিব আৰু অনবৰতে তাৰমানে পাছপৰ্ট বা পইচা পাতি সেইখিনিৰ কাৰণে এলাৰ্ট হৈ থাকিব লাগে কাৰণ বেলেগে চিনি পায় যে মই তাৰ মানুহ নহয় আৰু মানুহ কিবা এটা সুধিবলৈ হ'লে এতিয়া পেৰিছত ইংলিছো বুজি নাপায় গতিকে ভাল মানুহ ধৰি পেলাই যে ক'ৰবাত মই যাম কিবা কৰিম সেইখিনি মানে তেনেকুৱা সেইখিনি কথা মই তেতিয়াই আহৰণ কৰিছিলোঁ আৰু সেইটো সাহসেৰে মই তাৰপিছত এতিয়া এই শেষত মই এই কেইদিনমানৰ আগতে জাপানৰ পৰা আহিছোঁ মই আঠবাৰ মানে বিদেশলৈ গ'লোঁ এইটো মোৰ কাৰণে মোৰ পৰ্যায়ত মই বৰ ডাঙৰ কথা বুলি ভাবোঁ বেলেগে হয়তো বহুত গৈছে কিন্তু মই যি চাকৰি কৰিছিলোঁ যি টকা পইচা যি মোৰ হেৰি ষ্টেটাছ সেই হিচাপে মানে মই ভাবিছোঁ এইটো মোৰ কাৰণে মই ভগৱানক তাৰ কাৰণে বহুত ধন্যবাদ দিওঁ যে মোক ইমান দেশ দুনিয়া দেখুৱালা প্ৰভু নিশ্চয় আপোনাৰ কৰ্মৰাজি আৰু বহুতো দিশ আছে আমাৰ দৰ্শকসকলক আমি নিশ্চয় জনাম সেই বিষয়ে বহুতো কথা পাতিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে
প্ৰদৰ্শক এখিনিতে সময় হৈছে পুনৰ সমূহ এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম গতিকে কলিকো নাযাব চাই থাকক মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমি কথা পাতি আছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ অপৰাজিতা বৰকটকীৰ সৈতে আহকতাৰ সৈতে আমি পুনৰ কথা পাতো হয় আৰু শিক্ষাগত দিশবিলাকৰ কথা জানিলো এখিনিতে আমাৰ দৰ্শকসকলেও জানি ভাল পাব যে আপুনি অভিনয়ও কৰিছিলে আৰু লগতে আপুনি গীতো গাইছিলে সন্ধ্যাৰাগ নামৰ ছবিখনত আপুনি অভিনয় কৰিছে গতিকে সেই বিষয়ে অকণমান জনাব নেকি সেইটো ইমান জনাবলগীয়া বিশেষ নহয় কাৰণ মই সৰু ৰোল এটা তেতিয়া আমাৰ ভৱেন শইকীয়া ছাৰ ইউনিভাৰ্চিটিতে আছিলে ময়ো তাৰ কোৱাৰ্টাৰত আছিলোঁ তেতিয়া এখন বিয়াৰ দৃশ্য আছিলে তেতিয়া বিয়াৰ দৃশ্যত ক'লে যে তোমালোকে সকলোৱে ধুনীয়াকৈ ওলাই মেলি আহা গতিকে আমি ধুনীয়া সাজ পাৰ কৰি আহিলোঁ আহি আৰু মোক পাই পেলাই মানে মোক কিবা এই খোৱা বোৱাৰ ক্ষেত্ৰত দুটামান ডায়লগ দিলে আৰু সেই হিচাপে তেনেকৈ অলপ ওলাইছিলোঁ আৰু বাকী গানৰ কথা কৈছে ন গান এনে আমাৰ ঘৰখনত এটা গানৰ পৰিৱেশ আছিল সেই হিচাপে গানৰ ইমান আৰু চৰ্চা কৰিবলৈ তেনেকৈ সময় নেপালোঁ মানে ভালকৈ কিন্তু এনে মাজে সময়ে কেতিয়াবা অকণমান গাওঁ আৰু সেয়ে আৰু কোৱা যায় যে এবাৰ অভিনয় কৰিলে কৰিবলৈ মন গৈ থাকে গতিকে আপোনাৰো তেনেকুৱা মন কেতিয়াবা গৈছিলে নি আৰু অভিনয় কৰিবলৈ মন মানে আগতে সেই কটন কলেজত থাকোঁতে অলপ অভিনয় কৰিছিলোঁ তাৰপিছত এই পঢ়া শুনাৰ দিশটোত ইমানকৈ লাগি গ'লোঁ তাৰপৰা নিজৰ পৰিয়ালবৰ্গৰ এইবিলাকতো আছেই আৰু ল'ৰা ছোৱালী চম্ভালা ৰিচাৰ্চৰ কামত লাগিলোঁ আকৌ পিছত বেলেগৰ ৰিচাৰ্চৰ গৱেষণা বহুতকেইটা মোৰ পি এইচ ডি ওলাইছে মোৰ আণ্ডাৰত সেইবোৰ কামত লাগি থকাৰ কাৰণে তালে বৰকে আৰু ইমান ভাল ভাল যেতিয়া দেখিলোঁ মানে নায়ক নায়িকা বা অন্য ধৰণৰ অভিনেত্ৰীসকলক তাৰপিছত আৰু সাহস কৰা নাই আৰু কিন্তু গানটোৰ চৰ্চা অলপ যেতিয়াই হ'লেও ৰাখোঁ আৰু মন বেয়া লাগিলেও গান এটা গালোঁ মন ভাল লাগিলেও কিবা এটা গুণগুণনি শুনিব পাৰিম নেকি বাৰু এইটোৱে ডাঙৰ কথা হ'ল তেতিয়াহ'লে হেৰিকে ভূপেন হাজৰিকা সুধাকণ্ঠ ভূপেন হাজৰিকাৰ মই দুটা লাইন গাওঁ কিন্তু মই তাৰ আগতে জাষ্ট সময় হ'ব নহয় ক'ব নোৱাৰোঁ মই প্ৰদূষণৰ ক্ষেত্ৰত এটা কথাই দিৱালী আহিছে কাৰণে ক'ব খুজিছোঁ আমাৰ এবাৰতো কৈছে যে চাকি জ্বলাব লাগে চাকি জ্বলাম এইবাৰ বুলিয়েই নহয় সদায় মানে এই আতচবাজি বা ফটকা ফুলজাৰি এইবিলাকৰ পৰা যি গেছ নিৰ্গত হয় এইবিলাকে বহুতকেইটা প্ৰদূষণৰ ক্ষেত্ৰত সিহঁতে বৰ বেয়া এটা প্ৰভাৱ পেলায় আৰু মানুহৰ এনেইতো হাত পোৰা চকু জ্বলা এইবোৰ থাকেই তাৰোপৰি মানে বিভিন্ন অক্সাইড ডাই অক্সাইড এনেকুৱা নাইট্ৰজেন ছালফাৰ এইবিলাকৰ পৰা বাহিৰ হয় আমাৰ প্ৰদূষণত বহুতখিনি মানে পৰিৱেশৰ প্ৰদূষণ কৰে সেইকাৰণে মই সকলোলৈকে মই বিদায় লোৱাৰ আগতে এইটো কথাই কওঁ যে সকলোৱে ইয়াৰ পৰা দূৰত থাকক মাটি চাকি জ্বলক বা লাইট জ্বলাব পাৰিব আৰু চাকে গতিকে মই সেইটো মোৰ পিনৰ পৰা এটা সকলোলৈকে মই হেৰি জনালোঁ আৰু এতিয়া গান গাবলৈ কওঁতে সেইটো তথাপি বাৰু মই কহুৱা বন গানটো দুই লাইন গাই দিছোঁ কহুৱা বন মোৰ অশান্ত মন আল ফুল হাতেৰে লোৱা সাৱতি কহুৱা বন মোৰ অশান্ত মন আল ফুল হাতেৰে লোৱা সাৱতি এটি এটি ক্ষণ যেন মুকুতাৰে ধন এনে হেৰুৱালে নাহে উভতি এনে হেৰুৱালে নাহে উভতি উৎকৰ সময়ো হৈছে গতিকে মই আৰু দীঘলীয়া নকৰিলোঁ হয় খুব সুন্দৰ আৰু আৰু বহুতো গীত নিশ্চয় আপোনাৰ পৰা শুনিবলৈ পাম আমি কিন্তু এইখিনিতে অকণমান সময় হাতত আছে গতিকে জানিবলৈ বিচাৰিম যে আপোনাৰ দৰে গুণী জ্ঞানী ব্যক্তি এগৰাকীৰ মাতৃও নিশ্চয় খুব সবল মনৰ ব্যক্তি এগৰাকী হ'ব গতিকে আপোনাৰ মাতৃয়ে আপোনাক কি কি গুণ দিছিল বা তেওঁৰ পৰা আপুনি কি কি শিকিবলৈ পাইছিলে সেই বিষয়ে অকণমান জানিবলৈ সঁচা কথা ক'বলৈ গ'লে আমি যিমানখিনি আমাৰ পৰিয়ালৰ বহুতকেইজনে শিকিছোঁ বেছিকৈ বেছিখিনি মাৰ পৰাই শিকিছোঁ কিয় আমাৰ দেউতা মোৰ
এক বছৰ ডেৰ বছৰৰ ভিতৰতে মোৰ দেউতা ঢুকাইছিল। সেইকাৰণে এই যে তেতিয়া মা নিজে ইমান পঢ়া শুনা নাছিল, মা খ শ্ৰেণীমানলৈ, কিন্তু সুন্দৰকৈ চিঠি পত্ৰ লিখা আৰু আমাক অনবৰত পঢ়া শুনা খেলা ধূলা, আৰু মই আছিলোঁ ঘৰৰ সৰু, গতিকে মোৰ কাম কাজৰ কোনো দায়িত্ব নাছিলে, খালি পঢ়া আৰু খেলা এই দুটা কাম কৰি, আৰু তাৰ লগতে গান বাজনা নাচ বাগ এইবোৰ আছিল আৰু সেইধৰণে। আৰু ককাইদেউহঁতেও মোক বৰ মৰম কৰিছিলে। মোৰ তিনিজন ককাইদেউৰ ভিতৰত এতিয়া দুজন ঢুকাইছে আৰু এজন আছে, তেওঁ বাহিৰত থাকে, তেখেতৰ নাম অৱনী শৰ্মা। তেখেতে খুব লিখা মেলা কৰি থাকে, অৱশ্যে প্ৰান্তিকতো লিখে। গতিকে তেওঁলোকৰ পৰা যিখিনি পাইছোঁ, আৰু মায়ে যেনেকৈ আমাক কথা বতৰা কোৱা বা মানুহৰ লগত ব্যৱহাৰ পাতি সকলোখিনি, আৰু পঢ়া ভাল হ'লে সকলোখিনি কথাতে মানে মা বৰ লক্ষী মানুহ আছিলে। নিশ্চয় নিশ্চয় তেওঁৰ গুণ সেয়েহে আপোনাৰ তালৈকেও আহিছে। আমি কথা পাতি খুবেই ভাল লাগিলে আৰু বহুতো কথা পতাৰ মন আছিলে যদিও সময়ে অনুমতি নিদিয়ে। আপুনি গীত শুনাৰ লগতে আপোনাৰ বহুতো জীৱনৰ কথা, নজনা কথা জানিলোঁ, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ জনোৱাৰ বাবে, আৰু অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। ময়ো ৰং চেনেলটো মোক এইকণ সুবিধা দিয়াৰ কাৰণে মই যথেষ্ট মানে সুখী হৈছোঁ। ৰং চেনেলৰ প্ৰত্যেকজন সদস্যলৈকে মই মোৰ মৰম, মোৰ আশীৰ্বাদ, মোৰ শুভেচ্ছা জনাইছোঁ। আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব। ধন্যবাদ। প্ৰিয় দৰ্শক, ইয়াৰ লগে লগে সময় হ'ল অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ। গতিকে মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিব লাগিব। কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম। আজিলৈ এইখিনিতে এৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ, ISL Season 3, Sunfresh Dairy Whitener, Scalp Plus Shampoo, Lia Agarbatti, Hoktihali aru Kusta Horirar Babe, Iuruin Nutrigrain, TVS Apache RTR, aru Cycle Pure Agarbatti.